সো হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ আপোনালোক পুনৰবাৰ অসম ড্ৰাইভিং স্কুলত। আজি মই আপোনালোকক দেখুৱাই দিম কি আপোনালোকে গাড়ী কেনেকৈ চলাব যদিহে আপোনাৰ এৰিয়াত বানপানী হয় বা আপোনালোকৰ যদি কেতিয়াবা এনেকুৱা অৱস্থাত পৰে। এতিয়া মই যিটো অৱস্থাত পৰিছোঁ, তো আপোনালোকে গাড়ীখন কেনেকৈ পাৰ কৰিব যাৰ ফলত আপোনাৰ গাড়ীখনো বেয়া নহ'ব, আপুনিও পাৰ হৈ যাব পাৰিব। তো বলক বহুত বেছি পলম নকৰি আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ডছ চাওক, এতিয়া বাৰিষাৰ বতৰ, এয়া হৈছে গুৱাহাটীৰ চিন। আপোনালোক আগৰ ভিডিঅ'টোত কৈছোঁৱেই গুৱাহাটীতে এনেকুৱা পানী আৰু বেলেগতো পানী হ'ব পাৰে। আৰু আপুনি যদি কেতিয়াবা এনেকৈ ফাঁচি যায়, তো তাত আপুনি কি কৰিব যাৰ ফলত আপুনি যাব পাৰিব। তো প্ৰথম কথা আপোনাক প্ৰথমতে কওঁ, যদি এনেকুৱা অৱস্থা থকা বুলি জানে আপুনি অভাৰ এক্সপাৰ্ট হৈ বা আপোনাৰ নিজৰ ফুল কনফিডেঞ্চত আপুনি যাবলৈ চেষ্টা নকৰিব। গাড়ীখনে বুজি নাপায় আপুনি কিমান জানে, আপুনি যেনেকৈ নিয়ে গাড়ীখন তেনেকৈ যাব। এইটো ভুল কেতিয়াও নকৰিব। আপোনাৰ গাড়ী সহ বেয়া হৈ যাব, আপোনাৰ গাড়ী একেবাৰে ডেমেজ হৈ যাব। এইটো ভুল আপোনালোকে নকৰিব। যদিহে আপোনালোকৰ কোনো ইমাৰ্জেঞ্চি নাই, সেইটো ৰাস্তাৰে যাব লগা নাযাব, বেলেগ ৰাস্তা আছে বেলেগ ৰাস্তাৰে যাব। যদি যাব পৰা বেলেগ ৰাস্তা আছে, আৰু যদি গাড়ীখন নানিলেই হয় তো নানিব, গাড়ীখন ভালে থাকিব। তো এইটো কাম প্ৰথমতে কৰিব। এতিয়া কৈছোঁ আপোনালোক কি কাম কৰিব য'ত আপুনি গাড়ীখন ভালদৰে নিব পাৰিব। চাওক, ইয়াত এনেকৈ লাহে লাহে যাব লাগিব সদায়। আপোনাৰ যেতিয়া পানী হ'ব তাত আপুনি একদম স্পীড যাব চেষ্টা নকৰিব। আপুনি যেতিয়া লাহে লাহে যাব, এনেকৈ লাহে লাহে যোৱা সময়ত আপুনি 1 নম্বৰ গিয়াৰ লগাব। আপোনাৰ ক্লাছ যদি পাৰে ফুল এৰিব, যদি নোৱাৰে আপুনি আপোনাৰ ক্লাছ হাফ এৰিব। হাফ এৰি আপোনাৰ ফুল এক্সিলেটৰ দিব চেষ্টা কৰিব, যিমান পাৰে ইমান এক্সিলেটৰ দিব। এক্সিলেটৰ এইকাৰণে দিব বা হাই ৰেচ এইকাৰণে কৰিব যাতে আপোনাৰ যিটো চাইলেঞ্চাৰ আছে, সেই চাইলেঞ্চাৰেৰে পানী সোমাব কেতিয়াও নোৱাৰে, যাতে সোমাব টাইমে নাপায়। এনেকৈ এক্সিলেটৰ কৰি ৰাখিব। যদি আপুনি গাড়ীখন ৰ'ব লগা হয়, তেতিয়া আপুনি ফুল ক্লাছ দবাব আৰু এক্সিলেটৰ পূৰা প্ৰেছ কৰি ধৰিব। এক্সিলেটৰ পূৰা মানে বহুত বেছিও নহয়, ধৰিব মুঠতে পানীখিনি যাতে সোমাব নোৱাৰে ভিতৰত, এনেকৈ ধৰিব, অলপ হাই ৰেচ কৰি ধৰিব। দ্বিতীয় কথা, আপোনাৰ যদি গাড়ী এনেকুৱা অৱস্থাত কেতিয়াবা আপুনি পৰে, এইটো একেবাৰে সাৱধান হ'ব যাতে আপোনাৰ গাড়ীখন বন্ধ নহয়। যদিহে আপোনাৰ গাড়ীখন বন্ধ হয় আৰু চাইলেঞ্চাৰেদি পানী সোমায়, আপোনাৰ গাড়ী তাত খাৰা হৈ থাকিব। আপুনি গাড়ী নিব নোৱাৰে, গাড়ী ষ্টাৰ্ট কৰিব নোৱাৰে। আৰু চাইলেঞ্চাৰেদি পানী নোসোমালেও কথা নাই, যদি চাইলেঞ্চাৰৰ পাইপডাল তলত ডুবি থাকে পানীৰ আৰু গাড়ীখন বন্ধ হৈছে, বাদ দিয়ক, আপুনি সেইখন যি ষ্টাৰ্ট কৰিব পাৰিব, আপোনাৰ সেইখন তাতে থাকিব লাগিব, বেলেগ গাড়ীতে টানি নিব লাগিব। আৰু যদি বেছি পানী হয়তো আৰু গ'লে সেইখন আৰু কামে চেছ। এইটো ভুল নকৰিব, অভাৰ কনফিডেঞ্চ হৈ নিব চেষ্টা নকৰিব। আৰু যদি নিব লগা হয়, মই যিখিনি ক'লোঁ সেইখিনি কৰিব। 1 নম্বৰ গিয়াৰ লগাই ধুনীয়াকৈ আপুনি হাই ৰেচ দিব। হাই ৰেচ দি আপুনি গাড়ীখন নিব। আপুনি এক্সিলেটৰ অলপ বেছিকৈ দিব, বেছিকৈ দি আপুনি নিব চেষ্টা কৰিব। তেতিয়া আপোনাৰ গাড়ীত চাইলেঞ্চাৰেৰে পানী সোমাব আপোনাৰ টাইমে নাপায়, আপোনাৰ গাড়ীখন তেনেকৈ পাৰ হ'ব। আৰু ময়ো ইয়াত গাড়ীখন তেনেকৈ পাৰ কৰিছোঁ। মোৰ এক্সিলেটৰ বহুত হাই হৈ আছে, মই বহুত এক্সিলেটৰ হেঁচি ধৰি গাড়ীখন পাৰ কৰি আছোঁ। আগত যে গাড়ীখন দেখিছে, এইখনৰ নিশ্চয় গাড়ীখন হয়তো বন্ধ হৈছে বা গাড়ীখন কিবা যিটো হয় তাত বেয়া হৈ গৈছে। আপোনাৰো যাতে এনেকুৱা নহয়, এইখিনি কথা সাৱধান ৰাখিব। তো বাছ আজিলৈ মানে লগ পাম এটা নেক্সট ভিডিঅ'ত। তেতিয়ালৈকে বাই বাই।